का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। বোকাশী পদ্ধতিত গাহৰি পালন হৈছে জাপান আৰু কোৰিয়াত প্ৰাকৃতিক পদ্ধতিত কৰা এক গাহৰি পালন পদ্ধতি। এই পদ্ধতিত অণুজীৱ ব্যৱহাৰ কৰা হয়। এই পদ্ধতিত গাহৰিৰ মলমূত্ৰবোৰ গঁৰালতে পৰিবলৈ দিয়া হয় আৰু ইয়াক আঁতৰোৱা নহয়। পৰৱৰ্তী সময়ত ইয়াক বিশেষ পদ্ধতিৰে সাৰলৈ ৰূপান্তৰিত কৰা হয়। এই পদ্ধতিত গাহৰি পালন কৰিলে গঁৰালৰ গোন্ধ নাথাকে, বেমাৰ আজাৰ কমকৈ হয় আৰু গাহৰিৰ বাঢ়ন খৰতকীয়া হয়। এই পদ্ধতিত গাহৰি পালন কৰিলে গাহৰিবোৰ 6 মাহত অতি কমেও 80 কিলোগ্ৰাম ওজনৰ হয়। বোকাশী পদ্ধতিনো কি আৰু এই পদ্ধতিত গাহৰি পালনৰ সুবিধাসমূহৰ বিষয়ে ৰাজ্যিক পশুপালন আৰু পশু চিকিৎসা বিভাগৰ পশু চিকিৎসা বিষয়া ডাক্তৰ নাৰায়ণ চন্দ্ৰ দেউৰীয়ে এনেদৰে কয়। যদি বোকাশী চিষ্টেম বুলি ক'লে, এইটো হ'ল জাপানিজ এণ্ড কোৰিয়ান নেচাৰেল ফাৰ্মিং। নেচাৰেল ফাৰ্মিং বিশেষকৈ গাহৰিৰ ক্ষেত্ৰত এইটো বস্তু আমাৰ ইয়াতে আজিকালি হৈছে 2 এটা। আৰু এই চিষ্টেমটোত ইয়াৰ মিনিংটোৱে হ'ল জাপানিজ মিনিং, সেইটো হ'ল অৰ্গেনিক ফাৰ্মেণ্টেড মেটেৰিয়েলছ। গতিকে ইয়াৰ যিটো চিষ্টেম সেইটো ফ্ল'ৰিঙত আচলতে অৰ্গেনিক মেটেৰিয়েলছ দি পেলাই যিটো আই এম অ' চিষ্টেমত ইয়াতে ফ্ল'ৰ চিষ্টেমটো কৰা গাহৰি মেনেজমেণ্ট বা ৰিয়েৰিং কৰা হয়। আৰু ইয়াৰ সুবিধাসমূহ কি? ইয়াৰ সুবিধাসমূহ হ'ল যিটো গাহৰিৰ যিটো গোন্ধ বা দুৰ্গন্ধ সেইটো নাথাকে, সেইটো বহুত কম হয়। ধৰক মানে মানুহ ওচৰত থিয় হৈ থাকিলেও যিটো মানুহৰ ওচৰত মানুহ ঘৰ গাঁৱৰ মাজতো এইটো কৰিব পাৰে বা ঘৰৰ ওচৰতো কৰিব পাৰে, তেতিয়াহ'লে মানে গোন্ধটো মানুহে নাপায়, তেতিয়া মানুহে মানে কমপ্লেইন নকৰে। আৰু 2 নম্বৰ কথা হ'ল ইয়াতে মানে মেনেজমেণ্টৰ ক্ষেত্ৰত সুবিধা হয়। খালি এটা বস্তু চাব লাগে, মানে ইয়াত মইচাৰ চিষ্টেমটো ৰাখিব লাগে, সেইটো কাৰণে 60% ৱাটাৰ দিয়া হয়, যিটো আই এম অ' চিষ্টেম বুলি কয়, যিটো ইণ্ডিজেনাইজ মাইক্ৰ' অৰ্গেনাইজিম, সেইটো কৰা হয়। তাৰপিছত ইয়াত যিবিলাক এডভান্টেজ আছে তাৰ ভিতৰত হ'ল গাহৰিৰ ডাইজেষ্টিভ চিষ্টেমটো খুব ভাল হয়, আৰু তেনেকৈ গাহৰিবিলাকৰ যিটো ৱেইট গেইনটো সোনকালে হয়। ধৰক মানে 6 মাহত 80 কেজি হয়ে। আৰু এটা কথা, মানে ইয়াত গাহৰিৰ যিটো মানে মাংস কোৱালিটিটো ভাল হয়। আমাৰ যিবিলাক সাধাৰণতে গাহৰি আমি যিটো পকাত ৰাখোঁ, তাৰ স্কিনৰ তলত মানে বহুত ফেট জমা হয়। ফেট জমা হোৱাৰ কাৰণে কি হয়, সাধাৰণতে স্কিনত যদি বেছি ফেট হয় মানুহে কিনিব নোখোজে, বা বেছি মানে এই দাঁতটো স্কিনটো ইমান দাঁত, এনেকৈ মানে যিটো ছাল গাহৰিৰ ছালটো ইমান দাঁত, সেইটো মানে ইয়াত নাথাকে। যিহেতু ইয়াতে সেই স্কিনত তলত আমাৰ যিটো বা গাহৰি ছালৰ তলত যিবিলাক ফেট জমা হয় সেইবিলাক হ'ল গাহৰিৰ যিবিলাক হেৰি হয়, যিটো আমি যিবিলাক পকাত ৰাখোঁ। পকাত ৰাখিলে কি হয়, মানে গাহৰিৰ মানে ছালৰ তলত ফেটটো বেছি জমা হয়। কিন্তু ইয়াত মানে যিহেতু পকা নাথাকে, অকল থুগুৰি বা এইটো যিটো মানে ফাৰ্মেণ্টেড নেচাৰেল মেটেৰিয়েলবিলাক থাকে, সেইটো কাৰণে মানে গাহৰিৰ স্কিনটো মানে যিটো পাতলা হয়, মানে এতিয়া লোকেল গাহৰিৰ নিচিনা বুলি ভাবে, মানে কোৱালিটিটো ভাল হয় খাবলৈ। সেইটোৱে ইয়াত মেইনলি হ'ল মইচাৰ চিষ্টেমটো চাব লাগে আৰু মেনেজমেণ্টটো চাব লাগে অলপ। তাৰপিছত মানে ফিডিং চিষ্টেমটো চাব লাগে। ফিডিং চিষ্টেমটো ধৰক মানে দিনৰ ভাগতে 2 বাৰ খুৱাব লাগে, আৰু সেইখিনি কৰিলে গাহৰিটো মানে ৱেইটটো বেছি বাঢ়ে এনেকৈ। আৰু মেনেজমেণ্টৰ ক্ষেত্ৰত লেবাৰ খৰচটো যথেষ্ট কম হয়। লেবাৰ খৰচটো এইকাৰণে কম, চাফ চিকুণ কৰা,
চাফ চিকুণটো বিহেভ করার কারণে বহুত এক্সট্রা লেবার না লাগে এনেকে সেইটো কারণে গাহরির প্রফিটটো খুব বেশি হয় এইটো সিস্টেমত। কিন্তু এই সিস্টেমটো আমার এই অঞ্চলত বা আমার মূল রানী অঞ্চলত বহুতখিনি মানুষে এইটো সিস্টেমত বিহেভ করে করা নাই বা জানা হওয়া নাই, এটা জানা হয়ে আছে একটর লগত আর দুইজনও করেছে লাহে লাহে এইটো সিস্টেমত আহি আছে। এইটো সিস্টেমত আহি থাকলে আমার গাঁৱৰ মাজতো কৰিব পাৰে মানুহবিলাক, যেহেতু মানে ইয়াত গোন্ধটো খুব কম হয় এনেকে গাহৰি গোন্ধটোৰ কাৰণেতো মেইন মানুহে কমপ্লেইন কৰি দিয়ে। পিছত মানে মানুহে গাহৰি গঁৰালটো উঠাবলৈ বাধ্য হয় কোনোবা যদি ইচ্ছা থাকিলেও সেইটো। আৰু গাহৰি মেইনলি হ'ল মানে লেতেৰাৰ মল মূত্ৰবিলাক তাতে পেলাই থাকিব লাগিব, ধুই থাকিব লাগিব। ইয়াত এই চিষ্টেমটো কৰিব নালাগে, পানীৰ যিটো আমাৰ যিটো কোচ যিটো সেইটো নাইকিয়া হৈ যায়। আৰু মানে গাহৰি যিবিলাক মল মূত্ৰ সেইটো পেলাব নালাগে, গতিকে তাতে গৈ পেলাই তাতে যিটো মাইক্ৰ' অৰ্গেনাইজিমটো থাকে IMO বুলি কয়, ইণ্ডিজেনাইজ মাইক্ৰ' অৰ্গেনাইজিম চিষ্টেমটো সেইটো IMO, সেইটো কাৰণে তাৰমানে ইয়াতে মাইক্ৰ' অৰ্গেনাইজিম চিষ্টেমটোৰ কাৰণে মল মূত্ৰবিলাক পেলাব নালাগে। গতিকে তাতে যাই পেলাই তাতে গোটেইখিনি কিন্তু দুবছৰলৈকে থাকিব, দুবছৰৰ পিছত সেইবিলাক উঠাই পেলাই আকৌ নতুনকৈ মাইক্ৰ' অৰ্গেনাইজিম ডেভেলপ কৰি পেলাই আকৌ নতুনকৈ বনাই পেলাই আকৌ ৰুমটো চেঞ্জ কৰিব নালাগে, কিন্তু মেটেৰিয়েলবিলাক চেঞ্জ কৰিব লাগে সেইটো। আৰু বেমাৰ আজাৰ নিশ্চয় কম, ইয়াতে বেমাৰ আজাৰ বহুত কম। আৰু দুই নম্বৰ কথা, বেমাৰ আজাৰ কম হোৱাৰ কাৰণে কি হয়, ইয়াতে মাংসবিলাকো খুব কোৱালিটিটো ভাল হয়, কাৰণ মানুহ খাবৰ কাৰণে। এতিয়া বাকীবিলাক বেমাৰ আজাৰ বেছিকৈ হ'লে কি হয়, তাতে এণ্টিবায়'টিক ইনকুলেশ্যন কৰিব যায়, মানে যিটো এণ্টিবায়'টিক বেজি মাৰিব লাগে, কিন্তু ইয়াতে এণ্টিবায়'টিক বেজি মাৰিব লগাই নহয়, মানে বেমাৰটো কম হয়। সেইকাৰণে মাংস কোৱালিটিটো খুব ভাল হয়, আলটিমেটলি মাংস কোৱালিটি ভাল হয়, আলটিমেটলি গাহৰিৰ দামটোও বেছিকৈ পায় ফাৰ্মাৰবিলাকে খেতিয়কবিলাকে। ভোকাচী পদ্ধতিত মাটিত গাঁত খান্দি প্ৰথমে গছৰ ডাল, পাত, কাঠ, কয়লা, তুঁহ আদি দিয়া হয়। তাৰ পাছত ইয়াক 7 দিনলৈ ৰাখিব লাগে। এইখিনি দুবছৰৰ বাবে ব্যৱহাৰ কৰিব পাৰি। এই বিষয়ে ৰাণীস্থিত সঞ্জয় চৰকাৰৰ বোকাচী পদ্ধতিত স্থাপন কৰা গাহৰি পামৰ কৰ্মচাৰী থানেশ্বৰ ৰাভাই এনেদৰে কয়। আমি এই যিটো পদ্ধতি দেখিছোঁ, এই পদ্ধতিটোক বোকাচী পদ্ধতি বুলি কোৱা হয়। ইয়াত প্ৰথমতে অকণমান মাটিৰ তললৈকে গাঁত খান্দি লোৱা হয়, নহয় জানো? এই গাঁতটো কিমান ফুটমান খান্দিব লাগে আৰু তাত কি কি দিব লাগে? 4 ফুট দ কৰিব লাগে, 4 ফুট দ কৰি মাটিটো প্লেন কৰি তাৰ তলত খৰি দিব লাগে, কাঠখৰি কৰি শুকান পাত, শুকান পাছৰ ওপৰত তলত ওপৰত কাঠৰ গুড়ি, কাঠৰ গুড়িৰ ওপৰত কাঠকয়লা সেইটো দিলোঁ। সেইটো দিয়াৰ পাছত আমি এইটো টুটো দিম, টুটো 6 ইঞ্চি ঢালিম, 6 ইঞ্চিৰ ওপৰত, 6 ইঞ্চিৰ ওপৰত IMO আছে আমাৰ, IMO দি দিম, IMO পানীটো আছে পানীটো দি দিম, তাৰপিছত আৰু 6 ইঞ্চি এটা লেয়াৰ বনাম, আৰু IMO ঢালিম, এনেকৈ দি দিম, মানে 4 ফুটটো ওখ কৰি লৈ আহিম আৰু। আৰু এনেকৈ কিমান দিন ৰাখিব লাগে? এইটো আমাৰ 7 দিনৰ কাৰণে ৰাখি থ'ব লাগিব, তাৰপিছত তাত গাহৰি পুহিব, তাত সোমাই দিব পৰা যাব। আৰু এনেকৈ কিমান দিনলৈকে গাহৰিটো পুহিব পাৰি? এটা 2 বছৰ। তাৰ পাছত কি কৰিব লাগে? সেই 2 বছৰৰ পিছত আমি ধৰ এইটো যদি আমি খালী কৰি দিওঁ, খালী কৰি দিব পাৰোঁ, তাত আকৌ নতুনকৈ গাহৰি আনিব পাৰি পাৰিব। আৰু এই কাষৰ যে বেৰবিলাক দিছে গঁৰালৰ, হয় কোনখিনিলৈকে কিমান ফুটমান পকা কৰে আৰু কিমানখিনি কাঠৰ ৰাখে আপোনালোকে? আমি 4 ফুটটো, আমি 4 ফুটটো অকল কাঠৰ এই পকাৰে বনাওঁ, আৰু 4 ফুট আমি কাঠৰে বনাওঁ। আৰু এই গাহৰিখিনিক আমি দেখিছোঁ যে মানে মা পোৱালিবিলাক যাতে হেঁচা খাই নমৰে, এইটো কাৰণে আমাৰ ECD চিষ্টেমটো বনোৱা হৈছে আৰু। হয় হয়, কাঠৰ ওপৰতে চিষ্টেমটো বনাই আছোঁ, নট ফিটিং কৰি। আৰু এই গাহৰিবিলাকৰ পোৱালি আপোনালোকে কিমানমান পাইছে, গড়ে কিমানমান পায়, মানে এবাৰত কেইটাকে পোৱালি পাইছে? পোৱালি আমি তোৰ 12টা, 13টা, 8টা, 10টা এনেকৈ পাইছোঁ আৰু। আটাইতকৈ বেছি কিমান পাইছে এবাৰ? আমি এবাৰ পাইছিলোঁ 16টা লাগি পাইছিলোঁ। এই গোটেইখিনিয়ে বাচি আছেনে? 16টাটোৰ 3টা মাৰা গৈছিলে গোটেই এনেকৈ। হয়, আৰু বাকী যিবিলাক পোৱালি হয় ধৰক গড়ে 10টা জন্মিলে, হয় কিমানমান বাচি থাকে আপোনালোকৰ নে প্ৰায় বেছি? এতিয়া ধৰক আমাৰ বেছি সেনেকৈ মৰাটো নাই, 10টা থাকিলে 10টাই বাচি চাই কেতিয়াবা, যদি একো বেমাৰ চেমাৰ একো নহয় আৰু, পোহাৰ কাৰণে চাগে অলপ বেছি বাচে। আৰু ইয়াত কোৱা হয় যে বেমাৰ কম হয়, আপোনালোকৰো নিশ্চয় বেমাৰ কমেই হয়? বহুত কম আছে, ডায়েৰিয়া চায়েৰিয়া একো নহয় মানে গাহৰি। তথাপিও আপোনালোকে ভেকচিন দিয়ে চাগে? ভেকচিনটো দি দিওঁ, ডায়েৰিয়া চায়েৰ ঔষধটো খুৱাই থাকোঁ। আৰু কি কি খুৱায়? পেলুৰ ঔষধ নিয়মীয়াকৈ খুৱায়? নিয়মীয়া। আৰু আইৰণ ইনজেকশ্যন দিয়েনে? আইৰণটো দিওঁ, আমাৰ পেলুটো ইটো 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 দি দিওঁ। হয় আইৰণটো আমাৰ এইটো ইনফ্ৰণ্টটো দি দিওঁ, মানুহ দিয়াটো। আৰু
আপোনালোকে যেতিয়া ধৰক পশু চিকিৎসকৰ সহায় বিচাৰে আমাৰ কলেজৰে হওক বা স্থানীয় পশু চিকিৎসা বিষয়ে হওক আপোনালোকে সহায়খিনি পাই আছে নহয় আৰু ৰাষ্ট্ৰীয় গাহৰি গৱেষণা কেন্দ্ৰ আছে আপোনালোকৰ ওচৰত তেওঁলোকৰো সহায় নিশ্চয় পাই আছে অকণমান পাওঁ আৰু মোটামুটি এতিয়া কিমানমান গাহৰি আছে আপোনালোকৰ ডাঙৰ গাহৰি কিমান আছে আৰু পোৱালি কিমান আছে আনুমানিক মোটামুটি পোৱালি ছোৱালী দেখোমান হ'ব পোৱালি আৰু ডাঙৰ মিলি অসমতো বৰ্তমান কিছু গাহৰি পালক বোকাচি পদ্ধতিত গাহৰি পালন কৰিবলৈ আগবাঢ়ি আহিছে আৰু তেওঁলোক সফলো হৈছে এইবাৰ লগ পাওঁ আহক ৰাণী পাট গাঁৱৰ এগৰাকী যুৱ উদ্যমী গাহৰি পালক বিষ্ণু বসুমতাৰীক পূৰ্বতে হোটেল চলোৱা শ্ৰী বসুমতাৰীয়ে কোভিড পৰিস্থিতিৰ সময়ত হোটেলৰ ব্যৱসায় নচলা হৈ অহাত স্থানীয় পশু চিকিৎসা বিষয়া ডাক্তৰ নাৰায়ণ চন্দ্ৰ দেউৰীৰ পৰামৰ্শত আৰম্ভ কৰে গাহৰি পালন সহযোগ কৰে পিতৃয়েও চৰকাৰৰ ই ডি ই জি আঁচনিৰ অধীনত লাভ কৰে 1.5 লাখ টকাৰ ঋণ নিয়মীয়াকৈ ঋণৰ কিস্তি পৰিশোধ কৰাৰ উপৰিও শ্ৰী বসুমতাৰীয়ে যোৱা বছৰত প্ৰায় 2 লাখ টকাৰ লাভ অৰ্জন কৰে মই মানে ফাৰ্ষ্ট টাইম মোৰ ৰেষ্টুৰেণ্ট আছিলে একোলেণ্ডৰ সন্মুখত মই ৰেষ্টুৰেণ্ট দি আছিলোঁ তাৰপিছত কৰোণাৰ কাৰণে একোলেণ্ডৰো মানে কাষ্টমাৰ কমি গৈছে তো তেনেকৈ মোৰ মানে ৰেষ্টুৰেণ্টখনতো মানুহ নোহোৱা হৈ গ'ল তেনেকৈ মই মানে ভাবিলোঁ কি সকলোৱে কয় যে গাহৰি ফাৰ্ম কৰিলে ভাল হয় তো সেই হিচাপত মই গাহৰি ফাৰ্মতে লাগিলোঁ আৰু লগতে আমাৰ ৰাণী ভেটেনাৰীৰ পশু চিকিৎসক ডক্টৰ নাৰায়ণ দেউৰী ছাৰ তেখেতে মোক অলপ সহযোগ কৰিলে তেখেতে ক'লে যে তুমি এক কাম কৰা তুমি নাবাদৰ ফালৰ পৰা লোম এটা লোৱা মই ঠিক ঠাক কৰি দিম তেনেকৈ বুলি ক'লে তো সেই হিচাপত ছাৰে মোক মানে লোনটো কৰাই দিলে আৰু সেই হিচাপতে মই গাহৰি ফাৰ্মখন আৰম্ভ কৰিলোঁ আৰু 2019 চনৰ নৱেম্বৰ মাহত মই কৰিছোঁ মানে লোনটো মোৰ হৈছে তাৰপিছত মই কাম ষ্টাৰ্ট কৰিছোঁ 2020 চনৰ পৰা ষ্টাৰ্ট কৰি মই 2021 চনৰ পৰা পোৱালি আৰম্ভ পোৱা আৰম্ভ হৈছে মানে মই ফাৰ্ষ্ট টাইম মানে মাইকীয়ে আনিছিলোঁ 9টা আৰু এটা বৰ আনিছিলোঁ 10টা আনিছিলোঁ তো সেই হিচাপত মই এতিয়া পোৱালি বিক্ৰী কৰি আছোঁ 4,000 কৰি এটা পোৱালি তেনেকৈ বিক্ৰী কৰি আছে আৰু বৰ্তমান কিমান আছে গাহৰি আপোনাৰ এতিয়া মোৰ বৰ্তমান গোটেই মিলে 23টা পোৱালি আছে পোৱালিয়ে ডাঙৰে মিলে 23টা আছে গোটেই মিলে আৰু 21 চনৰ পৰা আপুনি বিক্ৰী আৰম্ভ কৰা বুলি কৈছে পোৱালি 21 চনৰ পৰা ধৰক আজিলে 22 চনৰ ফেব্ৰুৱাৰী মাহলৈ আপুনি কিমান পোৱালি বিক্ৰী কৰিলে মই 22 চনৰ ফেব্ৰুৱাৰী মাহলৈকে মই টোটেল 68 পোৱালি বিক্ৰী কৰিছিলোঁ আৰু 4,000কৈ বিক্ৰী কৰিছিলোঁ হয় 4,000কৈ বিক্ৰী কৰিছিলোঁ তাৰ মানে যোৱা বছৰটোত আপোনাৰ লাভৰ পৰিমাণ কিমান মান হ'ব মোৰ যোৱা বছৰটোত মোটামুটি লাভৰ পৰিমাণ 2 লাখৰ ভিতৰত থাকিব আৰু মানে হেৰি মিলাই ধৰিলোঁ 4,000কৈ হ'লে 68ত আপোনাৰ 2 লাখ প্ৰায় 2,70,000 70,000মান হয় তো 2 লাখমান লাভত থাকিছে আৰু বাকীখিনিতো আৰু দানা পানীৰ কাৰণে যাবই আৰু আপুনি পঢ়া শুনা কিমানলৈকে কৰিছে মই হাই ছেকেণ্ডেৰী কমপ্লিট কৰিছোঁ 2012 চনতে মই হাই ছেকেণ্ডেৰী কমপ্লিট কৰিছোঁ তাৰপিছত আৰু ৰেষ্টুৰেণ্টত মানে গৈ হেৰি কৰিছিলোঁ ৰেষ্টুৰেণ্ট এখন দিছিলোঁ তো তেনেকৈ আৰু মানে সেইখনো ঠিক ঠাক নহয় মানে বেপাৰ বাণিজ্য অলপ কম হয় সেই হিচাপত আৰু মানে গাহৰি ফাৰ্মতে লাগি গ'লোঁ আৰু আপুনি কিমান টকাৰ ঋণ পাইছিলে আৰু ঋণৰ কিস্তি আপুনি নিয়মীয়াকৈ পৰিশোধ কৰি আছে হয় কৰি আছোঁ মই 1.5 লাখ টকাৰ ঋণ লৈছিলোঁ তা এতিয়া মোৰ আৰু এবছৰ আছে ঋণটো শেষ হোৱাৰ কাৰণে আৰু লগতে আমাৰ ছাবচিডি থকা বুলি কৈছিলে তো এতিয়া ছাবচিডিবিলাক পোৱা নাই আৰু এতিয়া মাৰি আছোঁ ঋণ এতিয়া এইবছৰ আছে আৰু মানে গাহৰি পালনৰ পৰা হোৱা উপাৰ্জনেৰে আপুনি ঋণটো পৰিশোধ কৰি আছোঁ মই এতিয়া তেনেকৈ আৰু আপুনি কিবা প্ৰশিক্ষণ লৈছে নেকি মানে প্ৰশিক্ষণ তেনেকৈ মই লোৱা নাই ছাৰে কিছু কথা কৈছে যে তুমি বেমাৰ আজাৰ হ'লে কি কি দিব লাগে দৰৱ সেইটো ছাৰে ভালদৰে বুজাই দিছে তো সেইমতে মই দৰৱখিনি দি আছোঁ ঠিক ঠাকে আৰু কেতিয়াবা অলপ বেছি হেৰি হ'লে ছাৰক মাতোঁ ছাৰে আহে আৰু সুবিধা পালে মানে লোৱাৰ ইচ্ছা আছে আপোনাৰ হয় লোৱাৰ ইচ্ছা আছে আৰু আপুনি ইতিমধ্যে ক'লেই যে ডাক্টৰ নাৰায়ণ দেউৰীয়ে আপোনাক সহায় কৰিছে আৰু যিখন আপোনালোকৰ ওচৰৰ ৰাজ্যিক পশু চিকিৎসালয় ইয়াৰ পৰা আপোনালোকে কেনেধৰণৰ সহায় সহযোগিতা পাই আহিছে আমি ভালে সহায় সহযোগিতা পাইছোঁ কাৰণ ছাৰে আমাক মানে ভালদৰে কথাখিনি বুজাই দিছে আৰু প্ৰশিক্ষণটো তেনেকৈ হোৱা নাই তথাপিতো ছাৰে আমাক বহুতখিনি হেল্প কৰিছে লোনখিনি লোৱাৰ
ক্ষেত্র আর গাহরি পালন করার ক্ষেত্রে গাহরি পালন করে বিষ্ণু বসুমতারী আজি সম্পূর্ণ সুখী আর সন্তুষ্ট। প্রথম কথা হল গাহরি পালন সকলের মানে খুব চাফ চিকুণ, প্রথমতে চাফ চিকুণটোয়ে মেইন, যেহেতু বায়ো সিকিউরিটি বলে কম আমি, বায়ো সিকিউরিটিটো ধর মানে মানুষ বাইরের মানুষ সোমাব নিব নালাগে সোমাব, বা নিজেও যদি সোমায় বাইরের পর পেলায় সদায় এই মানে ভরি চরি ভালকে পটাশ পানি বা কিনা ব্লিচিং পাউডার পানির ধুই পেলায় সোমাব লাগে, সেটা হল মেইন প্রথম। তারপর হলে ভ্যাকসিন কেটা আহিল, ভ্যাকসিন দেওয়ার ভিতর মোটামুটি আমার সোয়াইন ফিভার বলে একটা বেমার আছে, সেই বেমারটাতে বেশিরভাগ আমার ইয়াতে হয়। তার দুই ধরনের বেমার আছে সোয়াইন ফিভার, এটা হল ক্লাসিক্যাল সোয়াইন ফিভার আর একটা হল আফ্রিকান সোয়াইন ফিভার। এটা আফ্রিকান সোয়াইন ফিভারতে একটু ভ্যাকসিন নাই, গতি যেটু আমার ক্লাসিক্যাল সোয়াইন ফিভার সেটার ভ্যাকসিন আছে, সেই ভ্যাকসিনটো দুমাহ বয়সতে দিব লাগে, আর তারপরে পেলুড ড্রপটো দিব লাগে তার আগে আগে, তারপর পেলুড ড্রপ দিয়ার পিছতে ভ্যাকসিনটো আকো ছমাহের মূরে মূরে করে থাকবে। তাৰপিছত পোৱালিটো মানে জন্ম হোৱাৰ লগে লগে আচলতে যিটো মানে নাড়ী সেই নাড়ীটো কাটি দিব লাগে, আর গাহৰি ক্ষেত্ৰত মানে জন্ম হওঁতে মাকৰ জন্ম হওঁতে সদায় মানুহ অলপ থাকিব লাগে, যাতে মানে পোৱালিটো মাকে পোৱালিটো মানে লেতেৰাবিলাক গুচাই দিব লাগে। তো অন্যান্য গৰুৰ ক্ষেত্ৰতো মানে মাকে চেলেকি তেলেকি চাফা কৰি দিয়ে, কিন্তু গাহৰি ক্ষেত্ৰত সেইটো নকৰে, মানে মানুহে নিজে অলপ লাগি থাকি চাফা তাফা কৰি পেলাই আৰু চিষ্টেমটো কৰিব লাগে, যাতে মানে মাকে হেঁচা মাৰি পেলাই পোৱালি নামাৰে। সেইটো এটা ডাঙৰ প্ৰব্লেম, মাকে হেঁচা মাৰি পেলাই বহুত পোৱালি মাৰে, সেই চিষ্টেমটো কৰি ল'ব লাগে ফাৰ্মাৰবিলাকে। আৰু বেমাৰ তেনেকুৱা ধৰণৰ অন্যান্য বেমাৰবিলাক হওক, কলেৰা বুলি এটা আছে আৰু তেনেকৈ বিভিন্ন ধৰণৰ হাগনি বেমাৰ আছে, এইবিলাকৰ লগত যদি খুব চাফ চিকুণ কৰি পেলাই মাজে সময়ে পেলুড ড্ৰপ খুৱাই ভেকচিনকেইটা মাৰিলে, বায়ো চিকিউৰিটি যিটো কৈছোঁ মই, সেই বায়ো চিকিউৰিটিটোত ধৰক মানে খুব চাফ চিকুণ, বাহিৰৰ পৰা মানুহ সোমাব নোৱাৰে নালাগে, বা গাহৰিখিনি এনেকৈ এৰি দিব নালাগে, সেনেকুৱা হলে বা তেনেকুৱা ধৰণৰ বেমাৰ যদি হোৱা বুলি গম পায় সেই এৰিয়ালৈ মানুহ যাব নালাগে, বা তাৰ পৰা মানুহ আহিব দিব নালাগে। আৰু তেনেকুৱা ধৰণৰ মানে কোনো বেপাৰীৰ যোনবিলাক আহে যদিও বেপাৰীবিলাককো সোমাব দিব নালাগে, সোমালেও মানে খুব পটাচ পানী ভৰি চৰি দিওঁ বুলি জোতাটো জোতাটো খুব ধুনীয়াকৈ চাফা তাফা কৰিহে আচলতে সোমাব দিব লাগে। সেই বায়ো চিকিউৰিটি আফ্ৰিকান সোৱাইন ফিভাৰ, সেই বায়ো চিকিউৰিটিটোৱে মেইন আচলতে, তেনেকৈ দানাবিলাক আনি পেলাই অলপমান গৰম কৰি পেলাই খুৱাব লাগে, তেতিয়াহ'লে বহুতখিনি বাচি থকা যায়। শ্ৰী বসুমতাৰীৰ আদৰ্শ গ্ৰহণ কৰা উচিত ৰাজ্যখনৰ আন নিবনুৱাসকলেও। ভাৰত চৰকাৰৰ প্ৰতিটো প্ৰয়াস কৃষকৰ প্ৰগতিত দি আছে এটা নতুন বিশ্বাস। দেশৰ কৃষকসকলৰ প্ৰতি সমৰ্পিত ভাৰত চৰকাৰে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষি অঞ্চলৰ বিকাশৰ বাবে নতুন প্ৰগতিশীল পদক্ষেপ লৈছে, যাৰ দ্বাৰা কৃষকসকলে দ্ৰুত গতিত উন্নতি কৰি আছে। কৃষি অঞ্চলৰ বিকাশৰ গতি অব্যাহত ৰাখি মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰত চৰকাৰে এক দূৰদৰ্শী নিৰ্ণয় লৈ দেশত ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ আৰম্ভণি কৰিছে, যাৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষকসকলৰ বিশেষ লাভ হ'ব। পুঁজিৰ বিনিয়োগত বৃদ্ধি পাব, খোৱা তেলৰ আমদানিৰ ওপৰত নিৰ্ভৰ কৰাটো কম হ'ব আৰু ৰোজগাৰৰ সুবিধা সৃষ্টি হ'ব। খোৱা তেলত আত্মনিৰ্ভৰশীলতাৰ বাবে এতিয়া ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ সংকল্প লোৱা হৈছে। নৰ্থ ইষ্ট আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ এনেকুৱা অঞ্চল য'ত সহজে পামৰ খেতি কৰিব পৰা যায়, পাম অইলৰ উৎপাদন হ'ব পাৰে। এই মিশনৰ অধীনত অইল পামৰ অঞ্চল আৰু উৎপাদন বঢ়োৱাত জোৰ দিয়াৰ বাবে চৰকাৰে 11,000 কোটি টকাৰো অধিক সাহায্য ৰাখি নিৰ্ধাৰিত কৰিছে। মিশনৰ অধীনত চৰকাৰে অইল পামৰ খেতিৰ বাবে ৰোপণ আদিৰ সহায়ত বৃদ্ধি ঘটাই পূৰ্বতে পাবলগীয়া প্ৰতি হেক্টৰত 12,000 টকাৰ পৰা বঢ়াই প্ৰতি হেক্টৰত 29,000 টকা কৰি দিছে। পুলি ৰোপণ সামগ্ৰীৰ অভাৱ দূৰ কৰাৰ বাবে বীজৰ উৎপাদন কৰাৰ বাবে বাগিচাকো সাহায্য প্ৰদান কৰা হ'ব, যাৰ অধীনত প্ৰতি হেক্টৰ ক্ষেত্ৰফলৰ অইল পামৰ উদ্যানৰ বাবে 1 কোটি আৰু নাৰ্চাৰী বিকাশৰ বাবে 50 লাখ টকাৰ ব্যৱস্থা আছে। 30 বছৰীয়া পুৰণা বাগিচাৰ পুনৰুদ্ধাৰৰ বাবে প্ৰতি পুলিত 250 টকাৰ এককালীন অনুদান দিয়া হ'ব।
উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামানৰ বিশেষ সাহায্যৰ অধীনত তাৰ অঞ্চলৰ গাঁথনি জলবায়ু আৰু অন্য পৰিস্থিতি অনুসৰি বিভিন্ন দিশত যেনে হাফ মুন টেৰেছত প্ৰতি হেক্টৰত 4,000 টকা জেওৰা বায়ু ফেঞ্চিং তথা লেণ্ড ক্লিয়াৰেন্সৰ বাবে প্ৰতি হেক্টৰত 7,000 টকা আৰু একীকৃত খেতিৰ বাবে প্ৰতি হেক্টৰত 10,000 টকাৰ ব্যৱস্থা আছে। প্ৰাৰম্ভিক 4 বছৰৰ সময়ত ৰক্ষণাবেক্ষণ আৰু অন্তৰ ফচলৰ বাবে প্ৰতি হেক্টৰত 50,000 টকাৰ ব্যৱস্থা আছে। কৃষকৰ বাবে ৰোজগাৰৰ সুবিধা সৃষ্টি কৰা আৰু উদ্যোগসমূহক উদগনি জনোৱাৰ বাবে 5 মেট্ৰিক টন প্ৰতি ঘণ্টা ক্ষমতাযুক্ত নতুন পাম অইল মিছনৰ প্ৰতি গোটৰ বাবে 5 কোটি টকালৈকে অনুদানৰ ব্যৱস্থা আছে আৰু ক্ষমতাত বৃদ্ধি পালে অতিৰিক্ত ধনৰাশিৰো বিকল্প আছে। আমাৰ দৰে কৃষকৰ অইল পাম্প মিছনৰ পৰা বহুত আশা আছে। আমাৰ লাগিছে এই যোজনা আমাৰ বাবে লাভজনক হ'ব আৰু ইয়াৰ দ্বাৰা আমাৰ উপাৰ্জনো বাঢ়িব। অইল পামৰ কৃষকসকলে সতেজ ফলৰ থোক অৰ্থাৎ FFB উৎপাদন কৰে, যাৰ বৰ্তমান মূল্য আন্তঃৰাষ্ট্ৰীয় মূল্যত হোৱা উঠানামাৰ আধাৰত নিৰ্ণয় লোৱা হয়। প্ৰথমবাৰ কেন্দ্ৰীয় চৰকাৰে সতেজ ফলৰ থোকৰ মূল্যৰ বাবে কৃষকসকলক আশ্বাস দিছে। ইয়াক প্ৰকৃত মূল্য বা BP বুলি ক'ব পাৰি, অৰ্থাৎ কৃষকসকলৰ কোনো লোকচান হ'বলৈ দিয়া নহ'ব। এই ব্যৱস্থাৰ দ্বাৰা কৃষকসকলৰ বজাৰৰ মূল্য উঠানামাৰ পৰা সংৰক্ষণ প্ৰাপ্ত হ'ব। প্ৰকৃত মূল্য BP নিৰ্ধাৰণ কৰাৰ আৰম্ভণি 1 নৱেম্বৰৰ পৰা হ'ব আৰু অহা বৰ্ষৰ 31 অক্টোবৰলৈকে অব্যাহত থাকিব। ইয়াক অইল পাম্প বৰ্ষ বুলি কোৱা হ'ব। ইয়াৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জত খেতি বৰ ভাল হ'ব আৰু কৃষকসকলে আনন্দৰ হাঁহি মৰাৰ এটা নতুন কাৰণ পাব। किसान भाइयों गांठ बांध लो, गांठ बांध लो। बहुत बहुत है काम की समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ। कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की। किसान भाइयों गांठ बांध लो, आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।